vlog banaisu bahut din korai nasilo to aji hoise haptomi aro ami olaisu puja sabo jabor karone to harodyo durga mohotsobor karone apunarko hokoluke hobissa to bolo aji mulu akela puja sao sao kot kot sabo paru jot bhir kom thake rate ami nami dim pisot moi jonai dim kot kot sabo paru to let's go aru moi aji pindisu golden color salwar suit aru agore purana earring pindisu so enoka milai kene pindisu aru bap re hi manu ei belun tu manu lage ene beya hoy tu belun tu ki bishalor iman bhir kiyo ami rasta ki ba ajio mane kapur kini ase iman amar mondop tu ifale thakil no hi tu side ta thakile puja boli olop man hojaise aru purple color aru ইফালে গ্রিন কালার গ্রিন কালার তো ভালে লাগিছে কিন্তু অলপ কম কে দিছে আৰু লাইট আৰু আমি আহি পালো ৰুকমিনী গাঁৱৰ পূজা মণ্ডপ আৰু মেইন ৰোডৰ একদম কাখতে হয় সাইডতে হয় গাড়ী ৰাখিব সুবিধাও হৈছে হে কাৰণে আমি হুমাই দিলো আৰু সপ্তমী হয় মানুহ বহুত মানে কম হৈছে আৰু আমি ধুনিয়াকে আৰতিৰ সময়তো গৈ পাইছো আৰু মূৰ্তি ধুনিয়াকে ইয়া হজাইছে ভাল লাগিছে ইয়াৰ পিছত আমি আহি পালো 6 মাইল যেটো 6 মাইলৰ ব্ৰিজ আছে তাৰ অলপমান আগত হৰ আৰু ইখনো মানে ৰাস্তাৰ একদম কাখতে পাতিছে আৰু আমি ইয়াটো হুমাই দিলো ইয়াটো মানুহ বহুত কমে আছিলে ইয়াটো সুবিধাজনক হয় সাবৰ কাৰণে কাৰণ ভিৰ জাগাত একদম সুবিধা নহয় আৰু অশান্তি লাগে আৰু ইয়াৰ মূৰ্তিটো পিন্ধাইছে মানে দুৰ্গা মাক পিন্ধাইছে বগা কিন্তু মই ৰঙা পিন্ধালে বেছি ভাল লাগে আৰু বগা মোৰ সৰস্বতী মাকহে বেছি ভাল লাগে তাৰ পিছত আমি আহি পালো পঞ্জাবাৰী বিপণ ক্ষেত্ৰ আৰু ইয়াতো চাইকেনে বহুত ভাল লাগে আৰু ইয়াতে নিউজ কৰিয়েই আছে আৰু ইয়াৰ দুৰ্গা মাক পিন্ধাইছে ৰঙা জিলকনি আৰু বহুত ভাল লাগে দেৱী মা বুলি ক'লে তো আশীৰ্বাদ লওক যোনে যোনে চাই আছে আৰু বহুত ধুনীয়াকৈ সজাইছে এটা জাগাত গাড়ীখন ৰখালো আৰু ইয়াৰ পৰা আমি পেকিং খানা লৈ যাম যেহেতু গৈ কেনে ভাত বনাব নোৱাৰিম সো সাৰিও ফালে মোৰ মানুহ চাও পূজা বুলি কাপচাগি নেগে নাচানা জন নান আমু মাৰ্দো হাৰ সুগা অপছি চন্দনে পা নম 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 কৰা নকলো নকলো গণেশ গুৰিৰ পূজা অ ইয়াতে মানুহ হৈছে বহুত আৰু ল আগত বোলাচোন আগত বোলা ইয়াতে একো নহয় আমাৰ গণেশ গুৰিখন ভালে সজাইছে মই হেৰি কৰি দিম মা ইয়াতে বহুত মানুহ আছে আমি ঘৰ আহি পালো ন তো আমি ঘৰ আহি পালো আৰু এতিয়া আমি খানা খাম পেকিং খানা ইমান সময় ৰখি ৰখি ফাইনেলি খানা পাই গলো আৰু দেউতা চাই আছে ক্ৰিকেট যিহেতু আমাৰ গুৱাহাটীতে চলি আছে তো দেউতা চাই আছে সেইকাৰণে নগলে এইটো হৈছে মোৰ গুটি ড্ৰেছো আৰু মোৰ পিছফালে বিছনা একদম অৱস্থা বেয়া হৈ আছে টিংটি তো আজি যিখিনি পাৰোঁ চাই ল'লোঁ আৰু ভালে লাগিছে চাই পেলাই আৰু অহাকালি অষ্টমী হয় তো অহাকালি যাম প্ৰসাদ লৈ পেলাই আৰু দেখুৱাম আমাৰ কছাৰী বস্তি পূজাথলী তো লগ পাই আছোঁ অহাকালি এতিয়া খানা খাম আৰু হৈ যাম ভাগৰো লাগিছে বাই বাই এণ্ড গুড নাইট গ
গুড মর্নিং। তো আজি আকো উলালো আর আজি হয়েছে অষ্টমী আর আজি মই গই আছো কছারী বস্তির পূজা। তো আপনার মই দেখো আমার কছারী বস্তির পূজাখন কেনেকুয়া হয়েছে। কিন্তু রাতেপার বহুত বরষুণ কিনকিনিয়া বরষুণ দি আছে, সো কেনেকুয়া হয়েছে পরিস্থিতি নাজানো, সাগে বহুত বোকা পানি হয়েছে সেটাও হবো পারে, কারণ সেইখিন পানি জমা হয় হয়তো নহবও পারে। এটা পূজার সাগে কেনেকুয়া পরিস্থিতি হয়েছে নাজানো, তো গই কেনে মই দেখাম আর মোর লুকসটা এটা মই দেখাম আইনা। আজি মই দখনা পিন্ধিছো যেহেতু পূজা দিম। আমার বাবু রেডি, বাবু হাই কোয়া, হাই হাই। তো বাবু বহুত এক্সাইটমেন্ট, আর পূজা বলে কলে বাবু খুব ভাল পায়। হয়েছে আজি মই দখনা পিন্ধিছো। বাবু কত ঘুমাইছা? মোক ভালে লাগিছে। আৰু এইখন হৈছে আমাৰ কছাৰী বস্তিৰ পূজা। আৰু ধুনীয়াকে পিন্ধাইছে, কালাৰো বহুত ধুনীয়া লাগিছে, বহুত মেটচ কৰিছে মা দুৰ্গা, আৰু বহুত বিউটিফুল লাগিছে। আশীৰ্বাদ লওক সকলোৱে। আর এইখন হয়েছে লাস্ট আমার গণেশ গুড়ির পূজা মণ্ডপ। আর অষ্টমী হয় যেহেতু সকলে ইয়াতে প্রসাদ লই আহিছে, আমি যেহেতু কছারী বস্তিত দিছো সো ইয়াতে সোমাই পেলে সেবা ললো, আর বহুত ধুনিয়া লাগিছে ইয়াতো চাই পেলে মানুষ হয়েছে পূজা করে আহিলো। আর ভাল লাগিলে আমার কছারী বস্তির মূর্তিটো বহুত ধুনিয়া লাগিছে, মানে দুর্গা মাতো বহুত ধুনিয়া লাগিছে, আর গণেশ গুড়িও চাই আহিলো একেবারে। তো ভাল লাগিছে, আর যিমান পাৰো মই আপোনালোকক দেখুৱালো গুৱাহাটীৰ পূজাখিনি। আই হোপ ভাল লাগিছে। আৰু বৰষুণৰ কাৰণে পূজা থলীবিলাক গোটেই মানে বোকা বোকা হৈছে, কাপোৰবিলাক গোটেই লেতেৰা হৈছে। তো যিয়ে নহওক তথাপি ভাল লাগিছে। আজিও মই এইখিনিতে সামৰিছোঁ, যিমান পাৰো মই গুৱাহাটীৰ পূজাখিনি দেখুৱালোঁ। আৰু নেক্সট মই ভাবিছোঁ ঘৰত যাম বুলি, গাঁৱৰ পূজা দেখুৱাব যদি মই পাৰোঁ তেতিয়াহ'লে মই দেখুৱাম। চ' বাই বাই এণ্ড হেপী পূজা।